वेलकम टू एप्टीट्यूड स्किल्स। आज एम एस एम एक्सपेक्टेड क्वेश्चन पार्ट टेन आम जो आसाम गवर्नमेंट कारण चाई आसो 2020 रिक्रुटमेंट तर गोटे मैं एक्सपेक्टेड क्वेश्चन कराई दी सब पोस्टर कारण जिम्मेदी ऊल्से जिम्मेदी ऊल्लिया आस ठीक है गोटेखि कारण यू एप्लिकेबल है। सो एक्सपेक्टेड क्वेश्चन पार्ट टेन आलो आम यार आगत मैं पार्ट नाइन लगे कराई दी सो भाग चाह लो सो भिडियो शेष लगे जाए क्लास तो भल्क बुझे पा तो स्टार्ट करो। तो फर्स्ट क्वेश्चन की दिया है रमन एंड सुधीर इन्वेस्टेड रुपीज 24,000 एंड रुपीज 8,000 रेस्पेक्टिवली फॉर ए पीरियड ऑफ टू इयर्स। आफ्टर टू इयर्स दे आर्न रुपीज 48,000 व्हाट विल बी द शेयर ऑफ रमन आउट ऑफ दिस अर्निंग्स। ठीक है तो आम सी से रमन और सुधीर यू आज रमन यू सुधीर फर्स्ट आम इन्वेस्टमेंट खेत रेशियो तो चाह लम रमन एंड सुधीर। सो रमने कि इन्वेस्ट करें 24,000 और सुधीर कि इन्वेस्ट करें 8,000 ठीक है कि कारण इन्वेस्ट करें टू इयार्स। सो प्रत्येक टू एट इंटु टू इंटु टू बुझे पाले। सो इतना जो मैं रेशियो चाँव इतना जो कमन आसो सदा केनसल हम इतना टू दो कमन हो आसे सो यू केनसल कर दी पारिम। सो बी केनसल करें 24,000 इज टू 8,000 हल ठीक है। तार पास इतना चाक इतना मैं लिख पार 24 into 1000 है। सो इतने 1000 दुटाते कमन आज सो दुटाते आम केनसल कर दी पार कि 24 into 8 हल इतना इतना चाह इत मैं यू लिख पार 8 into 3 और मैं इतना लिख पार 8 into 1 है। सो दुटाते 8 तो कमन हुई है सो इतना मैं 8 केनसल हल सो कि बाकी थे 3 is to 1 सो यू रेशियो सीते इन्भेस्ट करे। सो इतना कार शेयर लगे आम रमनर शेयर डायरेक्ट आम फर्मुला ऊल्ला दी पारिम रमन शेयर कि हम रमन शेयर कलो रमने कि 3 और सुधीर 1 सो रमनर 3 हम और टोटल 3+1 इंटु टोटल सीते इंटरेस्ट कि पासी 48,000 सो यू 48,000 हम बुझे पाले यू कि 3/4 into 48,000 हल 40 कर 4 1 2 4 2 8 12,000 सो कि पाल 36,000 सो कि हल इतना रमनर शेयर तो 36,000 बुझे पाले सीम्पल आज बेसिटा ना खाली अपनी जैसे पार्टनारशिप अंक थी अपनी एने के मेथड कर ठीक है। सो नेक्स्ट क्वेश्चन तो चाँव कि दिया 1024 into 40+448 यू आम उलियब लगे कि किूबत। सो आम फार्ष्ट कि करूँ आम धुनक लिखी लैस 0 to 4 into 40+448 इकुअल टू आम क्वेश्चन मार्क अर्थात एक्स किूब दी दिल हल इतना आम एक्स भेल्यू तो लगे उलियब है। सो आम एक्स भेल्यू तो लगे सो कारण क्वेश्चन मार्क तो लगे क्वेश्चन मार्क तो तक कि एक्स एक्स दिल सो आम एक्स तो लगे सो एक्स तो मैं कैसे लगे इतना चाक यू जी मैं स्कुर कर जाऊँ आपुनी जास्ट कर 1024 2510 2102 2004 8 जो मैं चाँव 8 8 6 48 48 49 31 32 8 4 32 आको 8 8 64 हल बुझे पासी। सो सीम्पल जो मैं कब जाऊँ यू कि हम अपना 20 और 32 स्कुर जो मैं चाँव कि हम 2 2 4 12 10 1024 पाई सो यू कि हम 32 into 32 हल into 40 +448 = x³ हल 32 into 32 यहाँ कि पेयर तो ऊल्ला जाए सो पेयर तो ऊल्ला गई अक 32 थक जा स्कुर ठीक है into 40 + 448 = x³। फार्ष्ट आम करम यू उल्टा कर लिखी उल्टा कर जो मैं लिखूँ यूटो फार्ष्ट आम माल्टिप्लै कर मैंने बदमाश ऊल्लते कि दिल आम फार्ष्ट आम माल्टिप्लिकेशन तो आए सो यूटा मैं जो माल्टिप्लाई करूँ कि 4 2 8 4 2 12 1 2 8 0 + 4 48 सो यू कि पाल मैं 8 8 + 4 12 1 carry 12 + 16 17 1728 ठीक है। तो मैं पालू इतना x³ इकुअल टू 1728 यू मैं कैसे करम इतना चाह 1728 मैं फैक्टर खुद ऊल्ला 2 8 16 12 2 6 12 2 4 8 है 2 4 8 2 3 6 2 4 2 8 16 12 2 6 12 2 4 8 ठीक है बार 2 4 8 2 3 2 न 2 2 4 2 1 6 हल है 2 1 6 आम के पार 6 36 times आको 6 6 times हल इतना चाक आम एने के लिख पार एक्स किूब इकुअल टू 2 3 2 आंटु 6³ है 2 3 6³ और 3 6 आ सो यू मैं कैसे लिख पार एक्स किूब इकुअल टू कारण पावर दो एक आस 2 into 6 होल क्यूब मैंने कि है एक्स किूब इकुअल टू कि हम 12³ और 12³ आम 728 पा 12³ जो मैं करूँ सो इतना क्यूब क्यूब केनसल हल डेयरफोर एक्स इकुअल टू कि 12 बुझी पाले।
চিম্পল হয়। এইখিনি মই জাষ্ট বুজাবলৈ লেন্থি হৈছে মোৰ প্ৰচেছটো, আপোনাৰ বেছি টাইম নালাগে, এইটো খুব বেছি কৰোঁতে আপোনাৰ 10 ছেকেণ্ড লাগিব, বুজি পাইছে কথাটো? চ' সেইকাৰণে ভালকৈ প্ৰেক্টিছ কৰক। চ' নেক্সট কুৱেশ্যন কি দি আছে চাওঁ, 24 × 16/15 প্লাছ 32.4 কুৱেশ্যন মাৰ্ক ডিভাইড ইকুৱেল টু 4। চ' এতিয়া আমি মই যদি এইটো ভালকৈ লিখোঁ কিমান লিখিম, 24 × 16/15 হয়নে প্লাছ 32.4 আৰু ডিভাইড বাই কি আছে আমাৰ কুৱেশ্যন মাৰ্ক দিছে আৰু ইকুৱেল টু 4 হয়নে? মই কুৱেশ্যন মাৰ্কটো ইফালে লৈ গ'লোঁ, 4টো ইফালে লৈ আহিলোঁ, পাৰিম এনেকৈ কৰিব 15 + 32.4 / 4 × 6 কুৱেশ্যন মাৰ্ক ক'লো কৈছোঁ হয়নে? এইটো কুৱেশ্যন মাৰ্কটো যদি মই ইফালে লৈ যাওঁ কি হ'ব, ইয়াৰ লগত ইনটু হ'ব, আকৌ এইটো ইনটু আছে, 4টো মাল্টিপ্লাই হৈ থাকিব তেতিয়া, আৰু ইফালে গ'লে কি হ'ব, ডিভাইড হৈ যাব, বুজি পালে? ত' এতিয়া মই যদি কেঞ্চেল কৰোঁ, 3 × 5 = 15, 3 × 8 = 24 হ'ল, 18 × 16/55 হ'ব, 18 × 16 কৰিলে কিমান হ'ব, 8 × 6 = 48, 8 × 4 = 8 + 1 = 8, 128 ডিভাইড বাই 5 প্লাছ 32.4 ডিভাইড বাই 4 এইটো কুৱেশ্যন মাৰ্ক হয়নে? এইটো কৰিলে কিমান পাম, মই এইটোক যদি ডিভাইড কৰোঁ কিমান পাম, 5 × 2 = 10, 28, 5 × 5 = 25, 25.6 প্লাছ 32.4 দিয়াই আছে আমাক, ডিভাইড বাই 4 ইকুৱেল কুৱেশ্যন মাৰ্ক হ'ল, মানে 5 × 2 = 10 হ'ল, 28, 5 × 5 = 25, 30.6 ন? ত' মই প্লাছ কৰোঁ কিমান পাম, 6 + 4 = 10, 5 + 2 = 7, 7 + 1 = 8 আৰু 3 + 2 = 5, পইণ্ট এটা আগত বেছি আছিলে, চ' পইণ্ট ইয়াত আহিব 4 হয়নে? আপুনি কৰি চাব পাৰে, যদি আপোনাৰ কনফিউজন আপুনি চাইডত কৰি চাব, 10 8 হ'ল 5 58.0, বুজি পালে? চ' ইকুৱেল টু কুৱেশ্যন মাৰ্ক। চ' এতিয়া যদি মই ইয়াক ডিভাইড কৰোঁ কিমান পাম, 4 × 1 = 4 = 18, 4 × 4 = 16, 17 × 18 = 20, 14.5 ইকুৱেল টু কুৱেশ্যন মাৰ্ক। চ' কুৱেশ্যন মাৰ্ক মানে কিমান হ'ব আমাৰ, 14.5, বুজি পালে? এইটোক আপুনি ডিভাইড কৰি চাব, 58.0 মানে কি, 58 / 44, 4 × 1 = 4 হ'ল 18, 4 × 4 = 16, 2 এটা আহিলে, পইণ্ট দিলোঁ 0 হ'ল, 4 × 5 = 20, চ' 14.5 হ'ল, বুজি পালে? নেক্সট কুৱেশ্যনটো চাওঁ কি দিয়া আছে, 2 × 1/5, এইটো আমি চল্ভ কৰিব লাগিব। চ' আমি এইটো কেনেকৈ চল্ভ কৰিম, 2 × 5 = 10, 10 + 1 = 11, 11/5 হ'ল ইনটু, আকৌ এইটো মই কেনেকৈ চল্ভ কৰিম, 5 × 1 = 5, 5 + 2 = 7/5, তলৰটো কেনেকৈ চল্ভ কৰিম, চল্ভ কৰিম, 5 × 4 = 20, 20 + 2 = 22, 22 / 5 হ'ল, এই 11/5 হ'ল ইনটু, এতিয়া কি হ'ব, এইটো এই নিউমারেটৰটো একেই থাকি যাব আৰু কিন্তু ডিনোমিনেটৰটো উল্টা হৈ যাব, মানে ইনটু 22/5, বুজি পালে কথাটো? চ' এতিয়া মই কেঞ্চেল কেনেকৈ কেঞ্চেল কৰিম, হয় নাই, 7/5 × 22/5 হৈ গ'ল, কিবা কেঞ্চেল যাব নেকি, এতিয়া 11/5 × 5 × 5 কিমান হ'ল, 7/5 থাকিলে এইফালে 22/5 ন, 7/5 × 20, অঁ এইটো উল্টা হৈ গ'ল, চৰি, এইটো উল্টা হৈ যাব, উল্টা হ'লে কি হ'ব, 5/22 হ'ব, হয় নাই, উল্টা হৈ গ'ল, এইটো 22/5 উল্টা হৈ যাব, 5/22 হ'ব, চ' 5/5 কেঞ্চেল হ'ল, 11 2 টাইমছ কেঞ্চেল হ'ল, চ' কিমান থাকিলে মোৰ 7/10, চ' ইয়াত চাওক, ইয়াত 7/10 ক'ৰবাত এনচাৰ আছেনে, নাই, কিন্তু এই লাষ্টৰটো চাওক, আপুনি লাষ্টৰটো কি দিয়া আছে, 14/20, যদি মই 14/20 যদি মই ভাঙোঁ কিমান হ'ব, 2 7 = 7/10 পামনে, বুজি পালে কথাটো? চ' ইয়াত কি হ'ব এনচাৰটো, এতিয়া আমাৰ ৰাইট এনচাৰটো হ'ব 14/10, কাৰণ সেইটোৱে, যদি মই 14/10 ভাঙোঁ মই এইটো পাই যাম, হয়নে? চ' সেইকাৰণে, বা মই ইয়াৰ লগত যদি মই 2 ইনটু কৰি দিওঁ দুইফালে, তলত ইনটু কৰোঁ, ওপৰতো ইনটু কৰোঁ, দুইফালে ইনটু কৰিছোঁ যাতে এইটো কেঞ্চেল হৈ পেলাই আকৌ এইটো থাকি যায়, চ' কেম পাব মই 7 × 14/20 পালোঁ নে, এইটো এনচাৰ সেইটোৱে, কন অলপ দিমাগটো লগাব। চ' আজি লাষ্ট কুৱেশ্যনটো কি দিয়া আছে চাওক, 120% of 625 + 92 = কুৱেশ্যন মাৰ্ক পাৰ্চেণ্টেজ অফ এইখিনি প্লাছ 716, ঠিক আছে? চ' আমি 120% অফ পাৰ্চেণ্ট মানে কি আছিলে, 120/100 আৰু অফ মানে কি আছিলে, ইনটু 675 প্লাছ 92 আৰু আমি এইফালে এইটো প্লাছটো ইফালে লৈ গ'লোঁ, মাইনাছ 716 ইকুৱেল টু এই কুৱেশ্যন মাৰ্কটো ওলাব লাগে। চ' এক্স দিলোঁ মই কুৱেশ্যন মাৰ্কৰ ঠাইত, এক্স পাৰ্চেণ্ট অফ 12444440 হ'ল, ঠিক আছে, এইখিনিলৈকে বুজিলে? চ' এতিয়া মই কি কৰিলোঁ, মই কেঞ্চেল কৰিলোঁ, এইটো কেঞ্চেল হ'ল, 5 × 10 = 5 × 5 = 17 × 5 = 15 × 5 = 25 × 2 = 12 হ'ল হ'ল ইনটু কৰি দিয়ক এই দুটা, 6 × 5 = 30, 0 = 3 = 12, 15 × 1 = 750 প্লাছ 92 - 716 হয়, 5 × 5 = 17, 5 × 5 = 15, 25 × 5 = 20 ন, 6 × 5 = 30, 0 = 3 =
টু যা ও সরি সিক্স টু যা এইটিন হবো দেই সিক্স টু যা এইটিন ওয়ান কেরি ঘরে ভুল হল আপনার সিক্স ফাইভ যা থার্টি জিরো থ্রি কেরি সিক্স টু এইটিন নাইনটিন টোয়েন্টি টু ওয়ান ওয়ান টু কেরি সিক্স ওয়ান সিক্স সেভেন এইট এখানে টেন প্লাস নাইনটি টু মাইনাস সেভেন ওয়ান সিক্স ইকুয়াল টু এক্স বাই হান্ড্রেড ইন্টু ওয়ান টু ফোর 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 জিরো হল এটা মই সল্ভ করলে কি পাম এইট ওয়ান টু ইন্টু প্লাস নাইনটি টু করলে কি হল এইট ওয়ান জিরো প্লাস নাইনটি টু টু হল টেন নাইন হল তারপর আমার সেভেন ওয়ান সিক্সটা মাইনাস করে দিল টুয়েলভ সিক্স গুলো সিক্স নাইনের পর গেলে এইট ওয়ান এইট্টি সিক্স পালো ওয়ান এইট্টি সিক্স আর এই হান্ড্রেডটো ইফালে ডিভাইড হয়ে আছে ইফালে গেলে কি হবো ইন্টু হবো ইন্টু হান্ড্রেড আর এই এইটো ইন্টু হয়ে আছে ইফালে গেলে কি হবো ডিভাইড হয়ে যাব ফোর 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 জিরো ইকুয়াল টু এক্স সো এইটো পালো আমি এতিয়া মই যদি সল্ভ করো এইটো চাও এইটো যদি মই সল্ভ করো মোৰ পইণ্টত ওলাব আনসারটো কিন্তু ইয়াত কোনো এটা পইণ্টত নাই কোনোবা এটা পইণ্টত আছে জানো কোনো এটা পইণ্টত নাই সো এখানে আমার আনসারটো হবো নান অফ দিছ কিন্তু সল্ভ করবো নালাগে আপনার কারণ যদি মই এইটো দিয়ে ইয়াক ডিভাইড করো পইণ্টত ওলাব আনসারটো সো ইয়াত কোনোটো পইণ্টত নাই সো এখানে নান অফ দিছ হবো বুঝি পেলাই কেনে করে এইবিলাক টেকনিক আছে আপনার গোটেখিনি সল্ভ করবো লাগে আধাতে আপনি গম পাই যাবে যে কোনটো আনসার হবো প্র্যাকটিস করে থাকো এখানে প্র্যাকটিসটো লাগে আপনার ঠিক আছে সো প্র্যাকটিস করে থাকো আর যদি কিনা প্রবলেম হয় মোক জানাব কমেন্ট সেকশনত কমেন্ট লিখব যদি কোয়েশ্চনস আছে আপনার কি কোয়েশ্চনের কোয়েরিজ আছে বা চ্যাপ্টারের কিনা যদি প্রবলেম বুঝি পয়া নাই মো কমেন্ট সেকশনত লিখে দিলে হল মো চ্যানেলের লাইক সাবস্ক্রাইব আর শেয়ার করবলে নপাহরিব আর বেল আইকনটো ক্লিক করে থাকো যাতে মো যেটা নতুন ভিডিও আপলোড দিও নোটিফিকেশন পাই যায় থ্যাংকস আ লট।